everyone, welcome back to my YouTube channel. Ki khobor apnar? So bahut beshi obossha beya khami meli obossha nai because kam sam kori asu olop ek tarikhe mo koisilu surprise eta ase to hetu karone kiba olop preparation kori asu olop nasa hasta banai asu ki ki banam kene ke banai asu hebur olop dekhabo try korim aru yes pisphale ghoror obossha nai because amar ghor renovation o choli ase to yar video tao mo banaisu baro jiman paru to hetu video ta extra ke vlog ot upload kori paru moi to after before no to it is side hok ami moi ki ki banaisu amar moi to so first nimki pae start korisu aru ei vlog to 3 dinor videos thakibo মই 3 দিনৰ ভিডিওছ মিলাই পেলাই ব্লগ বনাছো তো আম্মাই সানিলে আৰু বেলিলে আৰু ভাজা পাৰ্টটো মোৰ হয় তো ফাৰ্ষ্ট দুটাটো বেয়া হ'ল বাৰু অলপমান পুৰি গ'ল বিকজ বহুত বেছি অইলটো হিট হৈ আছিলে তো এইকেইটা ভাল হ'ব বাৰু তাৰপিছত এতিয়া পিংক কালাৰ দি পেলাইও বনাইছে সেইটো নিমকিয়ে হয় আৰু তাৰপিছত দালিৰ যোনটো মুং দালৰ যোনটো নিমকি বনাই ন সেইটোও বনাইছো So next day, আমি এটু কাটাকুলি বনাম তো আমাই সানি ললে দোটো বনাই রেডি করিলে বেলি পেলা এতিয়া মই এটু কাট করি আছো সো স্টার আর মুন শেপত কাট করিম আর এটু কাটাকুলি তো হইছে জুনদু সুইট থাকে আর এক দি বনাই সো মানে দোটো এক সেনি রিফাইন অয়েল বেকিং পাউডার তো এইখিনি দি পেলাই এটো বনাই সো এটো রেডি হৈ গ'ল অলমোস্ট এয়া কান্দ এটা কৰিলো চকু তেল ছিটিকি পৰিলে আৰু টিও লগালে ভাল আছিল নেকি ঠাণ্ডা লাগিব তুমি ৰাতি ৰাতি লোকে হাৰ পাই থাকা এটো নাযা সসাতে সুগুৰে একদম মানে তো এয়া ভিডিঅ' কলত মোৰ বা হয় তাই দিনটোত 50 বাৰমান ফোন কৰিব আৰু আমাক অৰ্ডাৰ কৰি দিব এইটো কৰ সেইটো কৰ এইটো কৰ এইটো কৰ আৰু মানে কিবা এটা বনোৱাৰ লগালগ তাইক দেখাব লাগে মানে ডাইৰেকশ্যন দিব নহয় ঘৰীয়াক বনেকে কৰিব এয়া এতিয়া আমি কেঁচা অমিতা বৰফি বনাই আছো ঠিক আছে আহিলা এই আমাক কামত এই বোলে পাৰ্লাৰ গৈছে গৈ দিনে হৈছে বগা একে জিলিকি আছা দিয়া জিলিকি আছা এইটো নাৰিকলৰে এটা সুইট হয় তো এইটো মই দুটা কালাৰ মিক্স কৰি পেলাই বনাইছোঁ আৰু এইফালে নাৰিকলৰ লাড্ডু ৰেডি হৈ গ'ল আৰু অমিতা বৰফি নাৰিকলৰ এই চুইটটো নাৰিকলৰ বৰফি তাৰপাছত নাৰিকলৰ লাড্ডু আৰু বেচনৰ লাড্ডু তাৰপিছত এতিয়া এইবোৰ ট্ৰেবিলাক চব দাদাই বনোৱা হয় এইটো খালি কিনা হয় আৰু মাজৰ মানে যোনবিলাক দিছে সেইটো দাদাই বনাইছে সব দাদাই মনে হয় বহুত বেছি এফৰ্টছ আছে আৰু এতিয়া এইবিলাক আমি সব ট্ৰেবিলাক ৰেডি কৰি আছো ইয়াৰ মই তো চাই থাকক সো আমি কিছুমান ট্ৰে কিনিও লৈছিলোঁ বাট ইমান বেছি ভাল নালাগিলে কিনাবোৰ তো আমি নিজে বনাই লৈছোঁ আৰু অলমোষ্ট আমাৰ ট্ৰেবিলাক ৰেডি হৈ গ'ল আৰু আৰু এফালে মোৰ কাজিন আহিছে ৱাছি লাষ্ট কুনাফাটো বনাবলৈ আছিলে আৰু তো মই এইটো লাষ্টত বনাম বুলি আছিলোঁ চ' এইটো বহাই দিলোঁ আৰু হৈ যাব লাহে ধীৰে তো এতিয়া মই ওলাই গৈ আছোঁ নিজকে ঠিক কৰিবলৈ বিকজ 3 দিন মানে গেছৰ আগত থাকি মোৰ অৱস্থা বেয়া হৈ গৈছে চ' ফাৰ্দিনা আৰু মই গৈ আছোঁ এতিয়া নিজকে অলপ ঠিক কৰিবলৈ মানে পাৰ্লাৰ গৈ আছোঁ আমি যাই থাকোঁতে দাদাই ফোন কৰিলে কি মানে আৰু মিঠাই কিনিব লাগিব কিছুমান যোনবিলাক কিনি লৈ যাম আমি তো সেইটো কাৰণে আকৌ সি আমাক ৰাস্তাতে পিক কৰিলে আৰু এতিয়া আমি গৈ আছোঁ মিঠাই শ্বপত বলক চাব চ' এখনত আহিলোঁ প্ৰথমতে আমি কেইটামান ল'লোঁ তাৰপাছত আমি আৰু এখনত যাম বাৰু ইয়াৰ পাছত মোৰ দাদাৰ বিয়া মই খোৱাবা মই দাইদি চ' আৰু এখন বেলেগ এখনত আহিলোঁ এতিয়া তাৰপৰা আৰু বেলেগ কেইটামান ল'লোঁ
তারপর যাম আকো আমি পার্লার এটা হৈ গল আমার দাদাই ড্রপ করব গৈ আছে টেস্ট হেলা হৈ গল আর তারপর এটা গৈ আছো আমি অলপ নিজকে ঠিক করব তো আহি পাই গলো ঘরের সরতে হয় তো এটা স্পা ক্রিম লগাই পেলে মোক বহাই রাখিছে সো মই স্পা আর ক্লিনজিং করাইছো তো তার ফেস ক্লিনজিং করাইছো সো ইয়ারে স্পাটো বহুত বেশি ভাল করাইছে মানে ইমান ভালকে তাই সালজনিয়ে মানে মাসাজ দিছে মুখ হেয়ার মাসাজ ইমান বেশি ভালকে দিছে মানে বহুত বেশি আরাম লেগে গেল আর মো তিন দিনের টায়ার্ডনেস দূর করে দিছে এটা বেলেগ এজনী ছোৱালীয়ে মোক হেয়ার ওয়াশ করাইছে তাই মোক থাউজেন্ডসটা মানে ইনসিকিউরিটি দিছে আপনার চুলি বেয়া এইটো বেয়া সেইটো বেয়া মানে এইটো করো সেইটো করো তো এইবোৰ হওয়ার পাছত ফাইনালি ঘর আহি পাই গলো মই তো এতিয়া দাদা এইবোৰ পেকিং কৰিলে দুটা ট্ৰে কিনা ট্ৰে আৰু মাজত সেইটো বেচনৰ লাড্ডুটো মই নিজে ঘৰত বনোৱা হয় দেই আৰু এয়া বাকী কিনা মিঠাই হয় কিয় গম নাপায় বাইক নাছে বাইক নাছে গাড়ীত গম নাপায় কি কি বনোৱা নাস্তা হয় দেই তো এইটো লাষ্ট স্নেক্স পেকিংটো কৰি আছে আৰু তাৰপাছত সৰু মামা হয় মিঠু মামা নিব কুনাফাটো পেকিং কৰিলো আৰু ডান সব হৈ গ'ল এয়া চাওক ফাইনেলি আমাৰ গোটেইখিনি ট্ৰে তো এইটো হ'ল কুনাফা তাৰপাছত ইয়াত আছে আপোনাৰ সব বনোৱা ঘৰত খালি সেই চামোচাটো কিনা হয় আৰু এয়া বেচনৰ লাড্ডুটো বনোৱা হয় বাকীখিনি কিনা হয় তাৰপাছত এইটো হ'ল তাইৰ কাৰণে গিফ্ট আৰু এইফালে কাজু বৰফি হয় তাৰপাছত এইফালে কুনাফা তাৰপাছত এইটো হ'ল স্নেক্স স্নেক্সৰ পাচিটো তাৰপাছত এইটো পাপায়া আৰু নাৰিকলৰ বৰফি আৰু মাজত নাৰিকলৰ লাড্ডু হয় সেইটো তাৰপাছত এইফালে ট্ৰিটো নিমকি কাদাকলি আৰু এইটো পিংক কালাৰটো নিমকিয়ে হয় আৰু এইফালে দুটা চালোৱাৰ চুট এইটো এটা আৰু পিংক কালাৰ এটা দেখাইছিলোঁ অথনি তাৰপাছত এয়া কিনা ট্ৰে হয় আৰু কিনা বস্তুবিলাকে আছে ইয়াতে এইটো ট্ৰিট চ' ফাইনেলি আলহামদুলিল্লাহ চব হৈ গ'ল ভালে ভালে চ' ডান উইথ আৰ প্ৰিপেৰেশ্যন ফাৰ্ষ্ট মে কাৰণে হৈ গ'ল অলৰেডি এক তাৰিখ হৈ গ'ল বাৰু চাৰে বাৰটা বাজি আছে এতিয়া তো মৰ্ণিং চাৰে পাঁচটামানত উঠিব লাগিব তো এতিয়া পটাপট শুব লাগিব বহুত বেছি টায়াৰ্ড হৈ গ'লোঁ দিনটো পূৰা তিনিদিন মানে বহুত বেছি হেক্টিক দি গৈছে নন ষ্টপ ঘৰৰ চব মানুহ কাম কৰিছে মই মা পাছত দাদাও বাপৰে দিনটোত সি কমেও মানে বিশবাৰমান বজাৰ যায় চাগে এইটো নাই সেইটো নাই এইটো নাই সেইটো নাই চ' হৈ গ'ল চব বস্তু আলহামদুলিল্লাহ ভালে ভালে চব চ' এতিয়া শুই যাওঁ সোনকালে কালি আকৌ সোনকালে উঠিব লাগিব তো আকৌ ভালকৈ ব্লগো বনাব লাগিব মনত পেলাই পেলাই তো গুড নাইট বাই বাই আৰু গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ চ' মাছ তো যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল দেন প্লিজ লাইক এটা কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু ডু ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল আৰু নেক্সট ভিডিঅ'ত লগ পাম ইনশাল্লাহ তেতিয়ালৈকে বাই গুড নাইট